নমস্কাৰ মই আজি আপোনালোকৰ ওচৰলৈ খুব এটা ধুনীয়া ৰেচিপি লৈ আনিছোঁ ঘেৱাৰ বনাবলৈ লৈছোঁ দেখাত অকমান টান হ'ব যেন লাগে কিন্তু একেবাৰে নহয় কিছুমান সৰু সুৰা ষ্টেপ আছে সেইখিনি ফলো কৰিলে খুব সহজতে হৈ যায় আৰু খাবলৈ খুব বেছি ভাল হয় তেতিয়াহ'লে বলক আমি আৰম্ভ কৰোঁ প্ৰথমতে মই ডাঙৰ এটা বল লৈ লৈছোঁ আৰু তাত মই প্ৰায় 4 চামুচ ঘি লৈছোঁ এই ঘিখিনি মই প্ৰথমত গেছত দি অলপ গলাই ল'লোঁ মই এতিয়া ঘিখিনি একদম এটা ক্ৰিমি টেক্সচাৰলৈ লৈ যাম আৰু তাৰ বাবে কি কৰিছোঁ ডাঙৰ বৰফ এপিচ লৈ এনেকৈ ঘূৰাই গৈ আছোঁ আপোনালোকে আইচ কিউবছো লৈ ল'ব পাৰে কিন্তু মই মানে বাতি এটাত জমা কৰিলোঁ বৰফখিনি তেতিয়া অকণমান মোৰ ঘূৰাবলৈ সুবিধা লাগে প্ৰায় 1 মিনিটো নহ'ল আৰু দেখিছেনে প্ৰায় আমাৰ ঘিখিনি এনেকৈ জমা হৈয়ে গৈছে এতিয়া মই হাতেৰে অলপ সময় ফেটি থাকিম মই এইখিনি ভালকৈ ফেটি লৈছোঁ তেতিয়া কি হ'ব আমাৰ ক্ৰীমখিনি খুব নৰম হ'ব হালকা হ'ব আৰু যিখিনি ইয়াত এক্সেছ পানী ওলাইছে মই সেইখিনি পেলাই ল'ম পানী বা বৰফৰ টুকুৰা ৰৈ গ'লে পিছত যেতিয়া আমি ইয়াত ময়দা দিম ঘি আৰু ময়দাখিনি ভালকৈ মিক্স নহ'ব আৰু তাৰ পিছত পানী দিয়াৰ লগে লগে ঘিখিনি ছেপাৰেট হৈ যাব ভালকৈ মাল্টিফাই নহ'ব পানীৰ লগত আপোনালোকে গোটেই প্ৰচেছটো মিক্সাৰ গ্ৰাইণ্ডাৰটো কৰিব পাৰে কিন্তু মোৰ এনেকৈ সুবিধা লাগিলে বেছি পৰ নালাগেও প্ৰায় 5-6 মিনিটত হৈয়ে যাব আমাৰ গোটেইখিনি কৰা এতিয়া দেখিছেনে আমাৰ এইখিনি পুৰা ৰেডি হৈ গৈছে একদম লাইট হৈছে আৰু মই এক্সেছ পানীখিনি পেলাই দিছোঁ ময়দা প্ৰায় মই 210 গ্ৰামমান লৈছোঁ এই কাপটো 250 গ্ৰামৰ হয় মই পুৰা ওপৰলৈকে বা হিচি লোৱা নাই গাখীৰ মই আধা কাপ লৈছোঁ আৰু এইখিনি মই লাহে লাহে এতিয়া মিলাই যাম পানী আৰু গাখীৰ একদম চিল ল'ব লাগিব মই এইখিনি ডাইৰেক্ট ফ্ৰিজৰ পৰা ওলাই আনিয়ে দিছোঁ মই ইয়াতে 1 চামুচ বেচন দিছোঁ তেতিয়া আমাৰ ঘেৱাৰখিনি খাবলৈ খুব ক্ৰিস্পি হ'ব গাখীৰ দি মই ভালকৈ গোটেইখিনি ফেটি ল'লোঁ এতিয়া মই ইয়াতে একদম ঠাণ্ডা পানী ব্যৱহাৰ কৰিম পানী মই ইয়াতে প্ৰায় 1.5 কাপ মানে ব্যৱহাৰ কৰিলোঁ লাহে লাহে ফেটি যাম তেতিয়াহে আন্দাজটো ভালকৈ পোৱা যায় মই ইয়াতে 1 চামুচ নেমু ৰস দিম নেমু ৰসে আমাৰ সেই জালি গঠনত সহায় কৰিব ঘেৱাৰৰ মিক্সাৰটো প্ৰায় আমাৰ এই পানী পিঠাৰ নিচিনাই পনীয়া বনাম দেখিছেনে আমাৰ হৈয়ে গ'ল গোটেইখিনি ৰেডি এতিয়া আমি কি কৰিম গোটেইখিনি এবাৰ ভালকৈ চাকি ল'ম যাতে কোনো ধৰণৰ ইয়াত লাম্পছ নাথাকে মোৰ যিহেতু গোটেইখিনি মিক্স কৰা হৈয়ে গ'ল মই সৰু বাতি এটালৈ ট্ৰান্সফাৰ কৰি ল'লোঁ স্কুইজিং বটলছবোৰ পাই নহয় প্লাষ্টিকৰ সেইখিনি বেছি সুবিধা হয় ইয়াতে মই ডাঙৰ বাতি এটাত অলপ ঠাণ্ডা পানী লৈ ল'লোঁ আৰু লগতে অলপ বৰফো দি লৈছোঁ যাতে পানীখিনি একদম ঠাণ্ডা হৈ থাকে আৰু এইখিনি তাৰ ভিতৰত ভৰাই থ'ম এতিয়া ষ্টিলৰ মই সৰু চচপেন এটা লৈছোঁ মলছো পায় কিন্তু মই চচপেন এটা আছে তাতে মই বনাম ইয়াতে মই ৰাইচ ব্ৰেন অইলটোৱে ব্যৱহাৰ কৰিছোঁ তেলখিনি একদম গৰম হ'বলৈ দিব লাগিব আৰু একদম ওপৰৰ পৰা সৰু হেতা এখন লৈছোঁ সেই স্কুইজিং বটলছবোৰত বেছি সুবিধা হয় বুলি ক'লোঁ যে তাৰে মানে অকণকৈ বাকিব পাৰি মই ইয়াতে হেতাৰ এখনে নাম মাত্ৰ একদম অকণকৈ বাকি গৈছোঁ ওপৰৰ পৰা দেখিছেনে আৰু তেলখিনি একদম আকৌ খোৱাৰ দৰে গৰম হৈ থাকিব লাগিব তেতিয়াহে এনেকৈ আপোনাৰ ওপৰলৈ এটা বাবলছৰ নিচিনা হৈ আহিব আৰু আমি অকণমান ৰখিম যেতিয়া আকৌ বাবলছখিনি ছেটেল হ'ব আকৌ বাকি দিম আৰু এতিয়া এডাল বেলনা বাৰীৰ সহায়ত মই মাছখিনি মুকলি কৰি গ'লোঁ আৰু সেই মুকলি কৰা জেগাতে মই আকৌ অকণকৈ ঢালি যাম কিচেন এপ্ৰন এখন পিন্ধি ল'লে সুবিধা হয় তেল চুকুটি অকণ যাবও পাৰে এতিয়া এনেকৈ আমি প্ৰচেছটো কণ্টিনিউ কৰি যাম আমি খালি একদম অকণকৈ ঢালিম দেখিছেনে হেতাৰে মই একদম ওপৰৰ পৰা অকণকৈ ঢালিছোঁ তেতিয়াহে আমাৰ ভালকৈ জালিখিনি ফৰ্ম হ'ব বাহিৰৰ পৰা ঘেৱাৰ কিনিবলৈ গ'লে বহুত দামো পৰি যায় এনেকৈ ঘৰত বনালে আমাৰ কিছু কষ্ট এফেক্টিভো হয় আৰু প্ৰচেছটো ভাল লাগে কৰি ইণ্টাৰেষ্টিঙে লাগে মই হেতাৰে প্ৰায় 30 বাৰমান এনেকৈ দিলোঁ এতিয়া আমাৰ ছাইডবোৰ দেখিছেনে এটা গল্ডেন ব্ৰাউন কালাৰ হৈ গৈছে এতিয়া গেছটো মই কমাই দিলোঁ আৰু কটাৰী এখনৰ সহায়ত লাহে লাহে মই ছাইডটো এনেকৈ এৰুৱাই দিলোঁ আৰু অকণমান পৰ পিছত যেতিয়া ফ্ৰাই হৈ যাব আপুনি দেখিব আপোনাৰ ঘেৱাৰটো এনেকৈ লাহেকৈ ওলাই আহিব মই ইয়াতে এইখিনি অকণমান লাইটকৈ ভাজিছোঁ আৰু দেখিছেনে কিমান ধুনীয়া জালি হৈ গৈছে আৰু কিমান ধুনীয়া শ্বেপ লৈছে ভাল লাগিলনে দেখি পেলাই
মই ইয়াতে তেল যিমানখিনি ব্যৱহাৰ কৰিছোঁ প্ৰায় সিমানখিনি থাকিয়েই যায়গৈ গোটেইখিনি ভাজা হোৱাৰ পিছতো তেল খুব কমাই খায় এইখন মই অলপ ডিপ ফ্ৰাই কৰিছোঁ দুই ধৰণেই ভাল লাগে বাৰু এতিয়া আমাৰ ঘেৱৰ মোৰ মোটামুটি বনি হৈ গ'ল আৰু এফালে মই বনাম একদম ৰাবৰিৰ কাৰণে মই লৈ লৈছোঁ প্ৰায় 1 লিটাৰ গাখীৰ গেছটো পুৰা হাই ফ্লেমত ৰাখিম যেতিয়ালৈকে আমাৰ ৰাবৰিখিনি আধা হৈ নাযায় আৰু মাজে মাজে এইখিনি মই লৰাই থাকিম আৰু আমাৰ ৰাবৰিখিনি ইয়াতে একদম ডাঠ হ'ব লাগিব নহ'লে কি হ'ব ঘেৱৰৰ ওপৰত ঢালাৰ লগে লগে জালিৰে আমাৰ ওলাই গুচি যাব সেইবাবে মই ইয়াত এটা চিক্ৰেট বস্তু ব্যৱহাৰ কৰিম কি জানেনে ব্ৰেড বহুতে মিল্ক পাউডাৰ ব্যৱহাৰ কৰে ৰাবৰিত কিন্তু মই ইয়াতে ব্ৰেড ব্যৱহাৰ কৰিছোঁ ব্ৰেডৰ বগা অংশখিনি লৈছোঁ ছাইডৰখিনি মই কাটি ল'লোঁ আৰু এতিয়া ব্ৰেডখিনি মই এবাৰ মিক্সাৰ গ্ৰাইণ্ডাৰত দি গাখীৰখিনিৰ ওপৰত দি দিম যেতিয়া গাখীৰখিনি আমাৰ আধা হৈ গ'ল আৰু এফালে 2 চামুচ মই চেনি দিছোঁ আৰু অকণমান ইলাইচি পাউডাৰ দি দিছোঁ এতিয়া দেখিলেনে আমাৰ ৰাবৰিখিনি কিমান সোনকালে ডাঠ হৈ গ'ল এতিয়া মই গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'ব দিম কাৰণ ঠাণ্ডা হোৱাৰ পিছত এইখিনি আৰু ডাঠ হৈ যাব আৰু অলপ সময় মই ফ্ৰিজত থৈ দিম একদম ঠাণ্ডা ৰাবৰি আৰু লগত ঘেৱৰ কিমান টেষ্টি লাগিব হয়নে সেইকাৰণে আৰু এফালে 1 কাপ চেনি ল'লোঁ আৰু আধা কাপ পানী আৰু এইখিনি মই অকণমান সময় উতলাম জাষ্ট এডাল তাৰ আহালে আৰু অকণমান মই ইয়াতে নেমুৰ ৰস দি দিলোঁ যাতে আমাৰ চেনিখিনি গোটা বান্ধি নাযায় ক্ৰিষ্টেলাইজ যাতে নহয় আৰু বেছি সময় উতলাবলগীয়া নাই জাষ্ট সেয়া দেখিলেনে একদম অকণ এডাল তাৰ আহিছে তাৰমানে এইখিনি হৈ গৈছে আৰু আমি ঘেৱৰখিনি এতিয়া ভালকৈ সজাই দিব পাৰিম ছোৱালী আৰু দেউতাক দুইজনে ঘেৱৰ খাই খুব ভাল পায় আমাৰ ইয়াতে সকলো সময়তে কিনিবলৈও পোৱা নাযায় কিছুমান বিশেষ ফেষ্টিভেলৰ সময়তহে বনায় তেওঁলোকে মোক বহুত দিনৰ পৰা কৈও আছিলে যে ঘেৱৰ বনাবা নেকি এদিন মইহে ইটো সিটো কাৰণত বনোৱা হোৱা নাছিলে আৰু আজি যেতিয়া মই তেওঁলোকৰ ওচৰলৈ এনেকৈ বনাই পেলাই লৈ গ'লোঁ যিটো ফূৰ্তি আৰু আগ্ৰহেৰে দুইজনে খালে মোৰ দেখিয়ে গোটেই ভাগৰ নোহোৱা হৈ গ'ল তেতিয়াহ'লে আপোনালোকেও কেতিয়াবা এনেকৈ বনাই খাব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই থেংক ইউ